মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আমি ইয়াৰ আগৰ ক্লাছটোত সমান্তৰ প্ৰগতিৰ প্ৰথম পদ সাধাৰণ অন্তৰ এনতম পদ বা পদৰ সংখ্যা আমি কেনেকৈ উলিয়াব লাগে সেই আটাইখিনি কথা আলোচনা কৰিছোঁ। আজিৰ পাঠটোত আমি সমান্তৰ প্ৰগতিৰ এনতম পদলৈ যোগফল কেনেকৈ উলিয়াব পাৰি সেইটো আমি আলোচনা কৰিম। এটা সাধাৰণ উদাহৰণ লৈছোঁ। প্ৰথমতে ধৰা 1 পৰা 10 লৈকে যোগ কৰিবলৈ 1 2 3 4 5 6 7 8 9 10 এইকেইটা যোগ কৰিবলৈ এটা সমান্তৰ প্ৰগতি 1 2 3 4 5 6 যেহেতু এক এককৈ বাঢ়ি গৈছে গতিকে এটা সমান্তৰ প্ৰগতি আমি এইটো যোগ কৰিবলৈ মই সাধাৰণভাৱে চাওঁ যে যদি মই s বুলি কওঁ যোগফলটো s বুলি কওঁ s = 1 plus 2 plus 3 plus 4 plus 5 plus 6 plus 7 plus 8 plus 9 plus 10 এনেকৈ লিখিম। এবাৰ মই উল্টাকৈ লিখিম s = উদাহৰণৰ পৰা লিখিম 10 plus 9 plus 8 plus 7 plus 6 plus 5 plus 4 plus 3 plus 2 plus 1 এতিয়া মই এনেকৈ চাওঁ এইটা যোগ কৰি চাওঁ এইটা যোগ কৰোঁ এইটা যোগ কৰোঁ এইটা যোগ কৰিম এইটা যোগ কৰিম দেখিম যে মানে s যোগ কৰিলে twice s হ'ল 10 * 11 9 * 2 11 8 * 3 11 8 * 4 11 6 * 5 11 আকৌ 6 * 5 11 আকৌ 7 * 4 11 আকৌ 8 * 3 11 9 * 2 11 10 * 11 কেইটা হ'ল 11 1 2 3 4 5 6 7 8 9 10টা কাৰণ আমি 11 * 10 twice s = 11 * 10 s = হ'লে 11 * 10 divided by 2 5 বাৰ গ'ল 5 * 9 55 এতিয়া আমি এইকেইটা যোগ কৰিলে 1 পৰা 10 লৈকে যোগ কৰিলে কি পাওঁ আমি 55 পাই যাম। এই ধৰণে কৰিলে এতিয়া আমি সমান্তৰ প্ৰগতিৰ এনতম পদলৈ যোগফলটো কেনেকৈ উলিয়াম তাকে মই চাম। এইটো উদাহৰণ আলম লৈ সমান্তৰ প্ৰগতি এটাৰ প্ৰথম পদ যদি a দ্বিতীয় পদ a plus d সাধাৰণতে যদি d হয় তৃতীয় পদটো a plus twice d এনেকৈ এনতম পদটো হ'ব a plus n minus 1 d এটা যোগফল উলিয়াব লাগে s বুলি লিখিলে s = a প্ৰথমটো দ্বিতীয়টো a plus d তাৰপিছত a plus twice d তাৰপিছত a plus twice d এনেকৈ লিখিব twice d লাষ্টৰ আগৰটো যদি চাওঁ মই a plus n minus 2d লাষ্টৰটো হ'ব a plus n minus 1 d এতিয়া মই আগৰ নিচিনা উল্টাই লিখো শেষৰটো প্ৰথমতে লিখিম শেষত কি আছিলে a plus n minus 1 d সেকেন্ডটো কি আছিলে a plus সেকেন্ডৰ ইফালৰটো n minus 2d নে গৈ থাকি n minus 3d হ'ব ইফালে যদি লাষ্টৰ ফালে গৈ থাকো a plus twice d a plus twice d আৰু a plus d আৰু লাষ্টত আহিব a এই ধৰণে গ'ল। এতিয়া আগৰ নিচিনাকৈ মই এইটা যোগ কৰি চাম প্ৰথম পদ দুটা a যোগ হৈ twice s যোগ হৈ twice s equal to twice a plus n minus 1 d এইটো যদি যোগ কৰোঁ মই এইটো আৰু এইটো লগে লাগিলে a twice a হ'ল twice a হ'ব আৰু ইয়াত আছে n minus 2d আৰু ইয়াত আছে d এইটো যোগ কৰি কি হ'ব n minus 1 d ঠিক তেনেকৈ তাৰ পিছতো যাব
twice a can say we go twice a plus n minus 1 into d and again we will go n from the last to hobo it is equal on here to equal to get it is equal twice a plus n minus 1 into d pam এতিয়া আমি কি পালো যে twice is equal to twice a plus n minus 1 into twice a plus n minus 1 into twice a plus n minus 1 into up to n n টা বড় আছে n টা বড় আছে ওইটা আমি কেন লিখিম n into twice a plus n minus 1 d n into twice a plus n minus 1 into d s equal to we keep on n by 2 into twice a plus n minus 1 into d it will n tom পড়িলিয়া সূত্র আৰু এই সূত্র আনন্দে আমি যোগফল দিয়া পাৰো আৰু যোগফল দিয়া থাকিলে ইয়াৰ পৰা কিবা এটা উলিয়াবলে তাকে উলিয়াব পাৰিম গতিকে আমি অনুসৰণ চাম এতিয়া আমি অনুসৰণ কি ধৰণে এই সূত্র প্ৰয়োগ কৰি আমি অংক কৰিব পাৰো অনুসৰণ 5.3 প্ৰথম অংকটো লৈছো প্ৰথম অংকটো যদি লোৱা যায় যে তলৰ সমান্তৰ প্ৰগতিসমূহৰ যোগফল নিৰ্ণয় কৰিব দিছে 2 7 12 10টা পদলৈ একেবাৰে সহজে a equal to 2 প্ৰথম পদ 2 d equal to হ'ব 7 minus 2 equal to 5 10টা পদ n equal to 10 ওলি আমাক লাগে যোগফল sn বা s by sn বা 10টা পদলৈ s10 বুলি পাব s equal to এটাকে s equal to ফর্মুলা লিখিলো n by 2 into twice a plus n minus 1 into d এটা মানটা বহাই দিম n এর মান 10 by 2 2 into n মান whole 2 plus n minus 1 10 minus 1 into d মান whole 5 10 by 2 5 whole 2 to the 4 plus 9 আধাৰ পৰা গলে 9 545 5 into 49 মানে 9 5 45 4 5 দিছে দিয়ে 22 225 ঠিক এই ধৰণে আমি এই সূত্র প্ৰয়োগ কৰি যোগফল লিয়াব পাৰো মই যদি আৰু এটা অংক লওঁ 3 নম্বৰ অংকটো হ'ল 0.6 1.7 2.8 এশটা বদলি আগৰ দৰে a equal to 0.6 d equal to 1.7 minus 0.6 equal to 1.1 n equal to 100 এশটা পদ ওদিকে সূত্র মতে কৰিলে হল ওদি s equal to n by 2 twice a plus n minus 1 d ওদি n by 2 100 by 2 2 into n মান হল 0.6 plus n minus 100 minus 1 into d মান হল 1.1 the 100 by 250 1.2 99 into 1.1 it is equivalent 99 9 of 1089 50 into 1.2 plus 108.9 ওদের এটা যোগ করি 50 লট লগ করলে आंसर পাবো 50 into যোগ করলে 11 থেকে 9 10 হল 1
8 হ'ল 110.1 আৰু এইটো কৰিলে হৈ যাব 0 5 5 0 5 0 5 5 গতিকে এটা অৰ্ধ দশমিক গুচি গ'ল 550.5 গতিকে আমি এইখিনি পাই গ'লো ঠিক এনেধৰণে গতিকে আমি এনেকৈ আমি যোগফল উলিয়াব পাৰোঁ এইবাৰ আমি ঠিক যোগফল উলিয়াই অন্য কেইটামান কৰিছোঁ ইয়াৰ আগতে আৰু দুটা সূত্ৰ কথা মই কৈ লওঁ যে Sn ইকুৱেল টু আমি পালোঁ বা S ইকুৱেল টু n/2 ইনটু twice a plus n minus 1 into d এই সূত্ৰটো পাইছোঁ এতিয়া আমি এইটো এনেকৈ লিখিব পাৰোঁ n/2 into a plus n minus 1 into d মানে twice to a plus n minus 1 into d এনেকৈ লিখিলোঁ আৰু এইটো হ'ল n-তম পদৰ সূত্ৰ n-তম পদ উলিওৱা সূত্ৰ গতিকে আমি এইটো এনেকৈ লিখিব পাৰোঁ n/2 into a plus an n-তম পদ an আৰু যদি n-তম পদক কেতিয়াবা l বুলিও কোৱা হয় লাষ্ট টাৰ্ম n/2 into a plus l যদি l কয় a plus l এই দুটো আমাৰ ইয়াত প্ৰয়োগ হ'ব গতিকে আমি 2 নম্বৰ অংকলৈ গৈছোঁ এবাৰ 2 নম্বৰ অংক কৰিব যাওঁতে প্ৰথমতে চাইছোঁ আমি যোগফলে নিৰ্ণয় কৰিব দিছে 7 প্লাছ 10 সমস্ত 2 ভাগৰ ইয়াত প্লাছ 14 84 লৈকে ইয়াত কি দিছে a দিছে S7 প্ৰথম পদ d আমি উলিয়াই ল'ব লাগিব 10 সমস্ত 2 ভাগৰ একৰ পৰা 7 বিয়োগ কৰি ল'ব 10 গুণ 20 একে 21/7 minus 21/2 minus 7 2 ল'লো 21 minus 14 equal to 7/2 d equal to 7/2 84 দিছে an equal to 84 এতিয়া আমাৰ কি উলিয়াব দিছে যোগফল উলিয়াব দিছে যোগফল উলিয়াব গ'লে আমি n টো ইয়াত নাই গতিকে আমি n টো উলিয়াই ল'ব লাগিব n টো উলিয়াব লাগিলে আমি an equal to a plus n minus 1 into d এই সূত্ৰটো কৰিব লাগিব an 84 equal to r মান হ'ল 7 plus n minus 1 d মান হ'ল 7/2 গতিকে 84 minus 7 equal to n minus 1 into 7/2 84 minus 7 equal to 77 equal to n minus 1 into 7/2 বজ্ৰপূৰণ কৰি দিওঁ এইখিনি ইফালে আনিলোঁ 7n minus 7 equal to 77 2 যা 8 × 14 8 × 14 এটা 15 154 7n equal to 154 plus 7 n/2 7 গতিকে আমাৰ এইটো হ'বগৈ 7n equal to 161 n equal to 161/7 মানে 2 বাৰ গৈ 3 বাৰ 23 n equal to 23 এটা আমি যোগফলটো উলিয়াই দিওঁ যোগফলৰ সূত্ৰ যিটো সূত্ৰত কৰিলে হয় কিন্তু যেহেতু n দিয়া আছে গতিকে আমি এইটো সূত্ৰত কৰি দিম s equal to n/2 into a plus an এই সূত্ৰত বহাই দিম গতিকে n/2 n to 23/2 a পাইছিলোঁ আমি 7 plus an আমাৰ হ'ল 84 গতিকে 23/2 into 7 plus ইমান নহ'লে 91 divided by 2 23 আৰু 91 into কৰি 2 ৰে ডিভাইড কৰিলে হৈ গ'ল 91 23 3 3 27 2 9 18 গতিকে 3902 2093/2 equal to আমি সমষ্টিত কৰিলে একবাৰ গ'ল 0 9 গ'ল 4 বাৰ 13 গ'ল 6 বাৰ
সমস্ত বিভাগৰ 1 যোগফলটো আমি এনেকে উলিয়াম এতিয়া আমি এই ধৰণৰ অংকটা কৰিলো ইয়াৰ পিছত আমি কৰিব লাগিব যে নিৰ্দিষ্ট কেইটামান পদ দিয়া থাকিব তাৰ পৰা আকৌ যোগফলবোৰ উলিয়াব লাগিব গতিকে আমি এই ক্লাছটো সদ্যহতে সামৰিছো নেক্সট ক্লাছত মই তোমালোকক সমান্তৰাল প্ৰকৃতিৰ বিভিন্ন পদবিলাক দিয়া থাকিব তাৰ পৰা অন্য যি উলিয়াব লাগে যোগফল দিয়া থাকিব বা পদ এটা দিয়া থাকিব আনটো পদ উলিয়াব লাগে বা ডি উলিয়াব লাগে এই ধৰণৰ আমি অংকটা নেক্সট ক্লাছত কৰিম হ'ব ধন্যবাদ